দুহেজাৰ চৈধ্য চনৰ পৰা এই যিটো চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ আন্তঃগাঁথনি সেই আন্তঃগাঁথনিতেই থাকিল কাৰণ আজি পৰ্যন্ত উজনি অসমবাসীয়ে বিশেষকৈ যোৰহাটৰ পৰা শিৱসাগৰলৈকে বা মৰাণলৈকে এটা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নাপালে আৰু তাৰপিছত এতিয়া এন এইচ আই ডি চি এলৰ প্ৰশ্ন প্ৰশ্ন যে কিমান মানুহৰ মৃত্যু হ'লে আপোনালোকে সাৰ পাব সৌ সিদিনা ডেৰগাঁৱত বাৰজনকৈ মানুহৰ মৃত্যু হ'ল এটা দুৰ্ঘটনা তাৰ বাবে দায়ী এন এইচ আই ডি চি এল ইয়াৰ আজিৰ পৰা মাত্ৰ এটামান বছৰ পূৰ্বে অ' এন জি চিৰে এগৰাকী অভিযন্তা এনেধৰণেই উন্মুক্ত নলাত আহি গাড়ীৰে সৈতে তেওঁ যিহেতু নিশা বৰষুণত ধৰিব নোৱাৰি তাত মৃত্যু হৈছিল আৰু তাৰপিছত কালি এটি পাঁচ বছৰীয়া শিশু যিটো শিশুৱে পৃথিৱীখনৰ বিষয়ে একো নাজানে সি খেলিবলৈ আহি সেই যিটো উন্মুক্ত নলা সেই উন্মুক্ত নলাত পৰি প্ৰাণহানি হ'ল এতিয়া মই প্ৰথমতে সেই ঠাইখিনি দেখুৱাম ফটো সাংবাদিক স্বৰূপে দেখুৱাব যে ইয়াত যিখিনি আপুনি দেখিছে এই যিখিনি ইয়াত এতিয়া আপুনি যিখিনি ডেঞ্জাৰ যিখিনি লাইন দেখিছে যিখিনি তেওঁলোকে ছেফটি মেজাৰছ এতিয়া লৈছে সেই চেফটি মেজাৰছ এতিয়া যোৱা নিশা যেতিয়া এই কণমানিটোৰ মৃত্যু হ'ল তাৰ পিছত এন এইচ আই ডি চি এল সাৰ পাইছে এম পি আগৰৱাল কনষ্ট্ৰাকশ্যন সাৰ পাইছে এই যে টিংবোৰ দেখিছে যিঘৰ মানুহৰ এটি সন্তানৰ মৃত্যু হ'ল সেই মানুহঘৰৰ কাষত এতিয়া যোৱা নিশা ইয়াত এনেধৰণে টিং লগাবলৈ এম পি আগৰৱাল কনষ্ট্ৰাকশ্যনৰ সঞ্জয় আগৰৱাল নামৰ যিজন ঠিকাদাৰ সেই ঠিকাদাৰজনে জ্ঞান পালে এন এইচ আই ডি চি এলৰ জ্ঞান তেতিয়াহে আহিল যেতিয়া এটা শিশু ইয়াত মৃত্যু হ'ল আৰু তাৰ পিছতো কিন্তু শিক্ষা এতিয়ালৈকে নল'লে আৰু এন এইচ আই ডি চি এলৰ ওপৰত থকা যিখিনি আস্থা সেই আস্থা ইতিমধ্যেই ৰাইজে এৰিছে আস্থা তেওঁলোকৰ ওপৰত একেবাৰে নাই আৰু যিকেইটা ঠিকাদাৰী প্ৰতিষ্ঠান বাৰে বাৰে একেকেইটা ঠিকাদাৰী প্ৰতিষ্ঠানকেই তেওঁলোকে নাম সলাই সলাই এন এইচ আই ডি চি এল এটা বৃহৎ অংকৰ কমিশ্যনৰ পিছত তেওঁলোকে সেই একেকেইটা কনষ্ট কনষ্ট্ৰাকশ্যন একে কেইজন মানুহকে তেওঁলোকে দায়িত্ব দি থাকে কোনো ধৰণৰ কাম নকৰে এইবাৰো এইটো এটা একাশী কোটি টকীয়া ঠিকা জাজিৰ পৰা কাকজানলৈকে এম পি আগৰৱাল কনষ্ট্ৰাকশ্যন নামৰ এই যিখন ফাৰ্ম সেই ফাৰ্মৰ সঞ্জয় আগৰৱালা মালিকানাধীন এই যিটো কনষ্ট্ৰাকশ্যন কোম্পানী এই কনষ্ট্ৰাকশ্যন কোম্পানীৰ ভুলৰ বাবেই আজি এটা শিশুৰ প্ৰাণ গ'ল এতিয়া প্ৰথম কথাটো হৈছে যে ইয়াত আছো আছে আচ্ছাৰ বিষয়ববীয়াসকল আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ এই গোটেই প্ৰক্ৰিয়াটোক লৈ এন এইচ আই ডি চি এলে আৰু কিমান মানুহৰ মৃত্যু হ'লে সাৰ পাব আমাৰ সেইটোৱে প্ৰশ্ন তিয়ক আঞ্চলিক ছাত্ৰ সন্থাই আমি এটাই প্ৰশ্ন কৰিব বিচাৰিছোঁ যে এন এছ আই টি চি এল আৰু চৰকাৰক এটাই প্ৰশ্ন কৰিছোঁ কেতিয়া ফ'ৰ লেন সম্পূৰ্ণ হ'ব আৰু ফ'ৰ লেনৰ নামত ফ'ৰলেন নিৰ্মাণৰ নামত কিমান মানুহে প্ৰাণ দিব লাগিব যোৱাকালি যিটো ঘটনা হৈ গৈছে এইটো অতি মৰ্মান্তিক ঘটনা ইয়াৰ আগতেও বহুত ঘটনা এনেকুৱা ঘটি গৈছে আমি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰেছ মিট দি ডাঙৰ ডাঙৰ কথা কৈ পেলাই এটা কথা কোৱা শুনিছিলোঁ তেখেতে এটা কথা কৈছিলে যে এনেকুৱা ধৰণৰ ঘটনা যদি ঘটে সেই ঠিকাদাৰী প্ৰতিষ্ঠানৰ মালিক পৰ্যন্ত জেললৈ যাব লাগিব বুলি তেখেতে এটা কথা কৈছিল সেই কথা ক'ত গ'ল আজি নিৰ্বাচন হৈ গ'ল নিৰ্বাচনৰ নামত এটা সময় বাৰু পাৰ হৈ গ'ল তাৰ মাজত হৈ থকা ঘটনাকেইটা কথা আমি ক'বলৈ নাযাওঁৱেই কাৰণ সেইকেইটা তেওঁলোকে জানে তেওঁলোকে গুৰুত্ব দিয়া নাছিলে নিৰ্বাচন বুলি এতিয়াতো নিৰ্বাচন গ'ল নিৰ্বাচন যোৱাৰ পাছতো তেওঁলোকৰ চকু মেল খোৱা নাই নেকি আজিৰ তাৰিখত যিটো ঘটনা ঘটি গ'ল কালিৰ যিটো ঘটনা ঘটিলে তাৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে কি কি ব্যৱস্থা ল'ব এইটো এটা প্ৰশ্ন হৈছে আৰু এটা কথা ক'ব বিচাৰিছোঁ ঠিকাদাৰী প্ৰতিষ্ঠানটোত ছেফটি নামত বহুত পইচা ওলাই গৈছে এই পইচাবোৰ কেনেকৈ ওলাই গৈছে আমি তাক প্ৰশ্ন কৰিব বিচাৰিছোঁ যিটো ঠিকা প্ৰতিষ্ঠান এই ঠিকাদাৰী প্ৰতিষ্ঠানত ছেফ্টি ইনচাৰ্জ বা ছেফটি বিভাগত কোন কোন আছে আৰু তেওঁলোকৰ কোৱালিফিকেশ্যন কি এইকেইটা তেওঁলোকে ৰাজহুৱা কৰিব পাৰিবনে এই কথাটো আমি তেওঁ কোম্পানীলৈ আমি প্ৰশ্ন কৰিছোঁ এন এছ আই ডি চিলৰ জি এমগৰাকীৰ ওপৰতো শাস্তি হ'ব লাগে তেখেতে যিটো মৈমতালি কৰি আছে এই মৈমতালিৰ কিন্তু এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে আটাইতকৈ ডাঙৰ কথা মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেতিয়া সাৰ পাব কেতিয়া সাৰ পাব আপোনালোকে নিজে চাওক কালি যিটো মৰ্মান্তিক ঘটনা হৈ গ'ল এইটো সন্দৰ্ভত আপোনালোকে নিজে চাওক আজি পাঁচ বছৰ দিনে এনেকৈ নলাটো খান্দি ইয়াত পেলাই থৈ দিছে আজি এইডোখৰ বুলিয়ে নহয় আজি ইমুৰ পৰা সিমুৰলৈকে আমাৰ চব বাগান লেবাৰ কোৱাৰ্টাৰ হয় আমাৰ বাগানৰ মানুহখিনি সাতটা বজাত ৰাতিপুৱা ওলাই যায় কামলৈ ইয়াত ল'ৰা ছোৱালী থাকে সকলোৰে ঘৰততো প্ৰব্লেম থাকেই তেওঁলোকে ল'ৰা ছোৱালীৰ চেফটিৰ কাৰণে ইয়াতে জেওৰা এখন দি থৈছিলে আপোনালোকে এইফালে দেখাওক ইয়াত জেওৰা এখন দি থৈছিলে সেই জেওৰাখন এন আই চি এন আই চি ডি চি এলৰ কৰ্মকৰ্তাই জেওৰাখন ভাঙি এতিয়া আপোনালোকে এইফালে চাওক সেইফালে নলা সেইফালে নলা খান্দিছে সেই জেওৰা ওপৰত মাটিখোপা দি দিলে দেখিছেনে আপোনালোকে দেখাওক সেইবোৰ এইবোৰ দেখাওক তেওঁলোকে জেওৰা ওপৰত মাটি দিছে মাটি দিছে এইখন ভাঙিলে দেওৰা ভঙাৰ কাৰণে আজি সেই ঘটনাটো হ'বলৈ পালে যদি এতিয়া হৈছে যে আটছাৰ ফালৰ পৰা এই সময়ত আপোনালোকে গোচৰ দিলে নে নাই ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিষয়ে গোচৰ দিলে নে নাই কেৱল সংগঠনে টিভিৰ আগত কথা কলেই কেৱল সংগঠনে আপোনালোকে বাৰে বাৰে প্ৰতিবাদ কৰিলেই যে এই কথাবোৰ নহয় সেই কথাটো ইতিমধ্যে স্পষ্ট হৈছে এতিয়া আচ্ছাই আপোনালোকে গোচৰ দিলে নে নাই নিশ্চয় আমি গোচৰ দিছো আৰু আমি চাৰ্কল অফিচাৰক জনাইছো মেমনিয়াম দিয়া হৈছে অলৰেডি এতিয়া আৰক্ষীকো দিছোঁ আৰক্ষীকো জনোৱা হৈছে গতিকে চৌব্বিছ ঘণ্টা সময় আমিও দিছোঁ আমাক চৌবিছ ঘণ্টাৰ ভিতৰত এইখিনি ইমৰ পৰা সিমলৈকে যিখন জেগা আছিলে এইখন আপোনালোকে চাওক কালি ৰাতিৰ ভিতৰত এইখন বেৰিকেড লগাইছে এই ইয়াত ঘটনাটো হৈছে বুলি ইয়াত বেৰিকেড লগাইছে কিন্তু এইফালে চাওক আপোনালোকে খালী মানে তাত কোনোবা এজন মৰিব লাগিব তাৰপিছত তাত ব্যৱস্থা ল'ব এইফালে ৰাস্তা আপোনালোকে চব ঝুলি কাৰণে যাব নোৱাৰে মানুহ এনেকুৱা এটা অৱস্থা নাই ইয়াত পানী টেংকীৰ ব্যৱস্থা আছে না ইয়াত কিবা আপোনাৰ খাল এইবোৰ যিবোৰ গাত হৈছে সেইবোৰ কোনো ধৰণৰ সমান ৰাস্তা সমান কৰা কোনো ব্যৱস্থা নাই গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ কি সঠিক ব্যৱস্থা লয় তাৰ আমি সোনকালে অতি শীঘ্ৰে আমি এই মানুহঘৰৰ আজি যিটো যিটো ঘটনা হৈ গ'ল সেই মানুহঘৰৰ কি উচিত কি উচিত আজি বিচাৰ পায় মানুহঘৰে সেই তাৰ সন্দৰ্ভত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা বিচাৰোঁ এন এইচ এ ডি চি এলে ইয়াত যিখিনি কথা কৈছে য'ত মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছিল যে ঠিকাদাৰী প্ৰতিষ্ঠানে যদি এনেধৰণৰ ঘটনা কৰে ঠিকাদাৰক গ্ৰেপ্তাৰ কৰা হ'ব এতিয়া প্ৰসংগটো হৈছে যে কোনেও যদি গোচৰ দিয়া নাই চৰকাৰে বিভাগীয়ভাৱে তেওঁলোকে এটা নিজাববীয়া আৰক্ষীয়ে এটা গোচৰ এতিয়ালৈকে লৈছেনে নাই বা সেয়া ল'বনে নাই চাওক যোৱাকালি যেতিয়া এইটো মৰ্মানিক ঘটনা সংঘটিত হ'ল তেতিয়া আমি ইয়াত আহিলোঁ বা ছাত্ৰ সন্থাৰ আমি প্ৰতিনিধি দল আহিলোঁ আটাইতকৈ দুখজনক কথা সেই সময়ত এন আই চি ডি চলৰ যিবিলাক বিষয়ববাই হওক বা এম যিটো ঠিকাদাৰী প্ৰতিষ্ঠান এম পি আগৰ তেওঁলোকৰ কোনো বিষয়ববাই ইয়াত উপস্থিত হৈ নাছিল প্ৰথম কথা দ্বিতীয় কথাটো হ'ল চৰকাৰখনে যিবিলাক কথা কৈ থাকে যে তেওঁলোকে এটা গাত সৃষ্টি হ'লেই যদি মানুহ দুৰ্ঘটনা হয় ঠিকাদাৰী প্ৰতিষ্ঠানৰ ভিতৰত তেওঁলোকে গোচৰ তাৰ ভাবুকি দিয়ে কিন্তু সেই ভাবুকিটো আজি অচল হৈ আছে তেওঁলোকে প্ৰেছ মিটত কথা কয় তালৈকে ঠিক আছে তাৰ পিছৰ পৰ্যায়ত তেওঁলোকে কামখিনি কেনেকুৱা পৰ্যায়ত কৰি আছে এইটো চাবলগীয়া হৈ আছে আৰু আমি আজি ইতিমধ্যে তিৰগাঞ্চ ছাত্ৰ ফালৰ পৰা গোটেই বিষয়টো সম্পৰ্কত আমি পৰিয়ালটো যাতে ন্যায় পায় এটা উচিত ক্ষতিপূৰণৰ দাবীত ছাত্ৰ সন্থা ফালৰ পৰা এটা আমি এটা স্মৰণকত্ৰ প্ৰদান কৰি ইতিমধ্যে আৰু আশা কৰিছোঁ মুখ্যমন্ত্ৰীজনে যিবিলাকৰ দাম্ভিক কথা কৈ থাকে যে ডিচেম্বৰ কি কয় বাৰিষাৰ পূৰ্বে কামটো সমাপ্ত হয় কিন্তু বাৰিষাটো হৈ গ'ল বাৰিষাও আজি সমাপ্ত নল দহ বছৰে ফ'ৰ লেনৰ নামত ৰাইজে বহু প্ৰাণ হেৰুৱালে আৰু যদি চৰকাৰে ইচ্ছা কৰে যিহেতু দহ বছৰে কামটো সম্পূৰ্ণ হ'লে তেওঁলোকে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে এই ফৰেনৰ নামত তেওঁলোকে আবেদন কৰিব পাৰে এইটো ৱৰ্ল্ড ৰেকৰ্ড যিহেতু হ'ব লাগে বাহিৰত ইউ পি নেশ্যনেল ষ্টেটৰ যিটো এক্সপ্ৰেছ হাইৱে হৈ গ'ল কিন্তু দহ বছৰে যোৰহাটৰ পৰা জাজিলৈকে কিন্তু ৰাস্তাটো সম্পূৰ্ণ কৰিব নালাগে গতিকে আমি অনুষ্ঠান মুখ্যমন্ত্ৰী আপোনালোকে অতি সোনকালে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে আবেদন কৰক এই এই গোটেই প্ৰক্ৰিয়াটোক লৈ কেতিয়া আচলতে এন এইচ আই ডি চি এল সাৰ পাব আৰু আটাইতকৈ ডাঙৰ কথা যে ইজনৰ পিছত সিজনকৈ মানুহৰ মৃত্যু বাৰজনকৈ মানুহৰ মৃত্যু দুৰ্ঘটনাত সৌ সিদিনা অ' এন চিছৰ এজন অভিযন্তাৰ মৃত্যু বাৰে বাৰে ইমানখিনি ঘটনা হৈ যোৱাৰ পিছতো আজি পৰ্যন্ত এন এইচ আই ডি চি এলে গুৰুত্ব সহকাৰে নলয় আৰু আটাইতকৈ ডাঙৰ কথা যে ডেৰগাঁৱৰ যিটো ঘটনা সেই ঘটনাৰ যিটো গোচৰ গ গণপতি কনষ্ট্ৰাকশ্যনৰ ওপৰত দিয়াৰ কথা আছিল আজি পৰ্যন্ত কিন্তু কোনো ধৰণৰ শাস্তি সেই ঠিকাদাৰী প্ৰতিষ্ঠানে লাভ নকৰিলে গতিকে আপোনালোকে ভাবেনে যে ঠিকাদাৰী শাস্তি পাব নাই মোৰ আমাৰ কথা হ'ল কি এইটো এটা বৃহৎ চক্ৰ জড়িত আছে এন এইচ আই ডি চি এলে মানে আৰু যোন এম পি আগৰৱালা যি কোম্পানীয়ে কামবিলাক কৰিছে মানে তাহাঁতৰ মাজত এটা সোণকণিবৰা হাঁহৰ নিচিনা মানে কিবা এটা তেনেকুৱা যেন আমাৰ অনুভৱ হৈছে যিহেতুকে আজি এই নলা কালি ল'ৰাটো অকণমানি ল'ৰাটো দুবছৰীয়া ল'ৰাটো পৰি পেলাই ঢুকালে তেওঁলোকে কোনো প্ৰটেকশ্যন নাই ৰাখিলে গতিকে আমি আমাৰ ফালৰ পৰা তিয়ক পৌৰসভাৰ মোৰ ৱাৰ্ডৰ হয় এইটো মোৰ মই এইটো ৱাৰ্ডৰ পৰাই প্ৰতিনিধিত্ব কৰিছোঁ গতিকে কথা হ'ল কি তিয়ক পৌৰসভাৰ ফালৰ পৰা আজি এক বছৰৰ আগতো আমি এখন এন এইচআই ডি চি এলক আমি কাগজ দিছিলোঁ যে আপোনালোকে অতি সোনকালে প্ৰথম ড্ৰেইনখিনি ক্লিয়াৰ কৰি লওক উন্মুক্ত ড্ৰেইনখিনি ক্লিয়াৰ কৰক ইয়াৰ পৰা ভয়ংকৰ পৰিস্থিতি এটা সৃষ্টি হ'ব বা হৈ আছে গতিকে এই কথাবিলাক আজিলৈকে আমাৰ লগত আমি লিখিত দিয়াৰ পিছতো আমাৰ লগত কোনো পৌৰসভা মিউনিচিপালিটি বৰ্ডৰ লগত কোনো যোগাযোগ বা তেওঁলোকে কোনো আলোচনা কৰাৰ প্ৰয়াস নকৰিলে গতিকে কথা হ'ল কি আজি এতিয়া যিখিনি কাম হৈ আছে আজি আপোনালোকে চাব পাৰে এক কিলোমিটাৰ আঁতৰত কিন্তু খান্দি আমাৰ কথা হ'ল কি য'ত তাত ফিনিচিং কৰি আহক তাত যদি ফিনিচিং কৰি আহে ফিনিচিং কৰি অহা হ'লে আজি এই অৱস্থাটো নহ'লে আজি চাৰি বছৰ পাঁচ বছৰ আগত আইচ'লেক কোম্পানী নেকি প্ৰথম মানে কোম্পানীটোৱে এই কামটো কৰিছিলে এই কামটো তেতিয়াৰ পৰাই পৰি আছে উন্মুক্তই হৈ আছিলে কিন্তু কালি এক্সিডেণ্টটো হোৱাৰ পিছত এই বেৰিকেড এনেকৈ হেৰি দি পেলাই প্ৰটেকশ্যনটো দি পেলাই এনেকুৱা ধৰণৰ কৰিছে গতিকে ইয়াত মানে এটা বৃহৎ এটা চক্ৰ জড়িত আছে উদ্ধতম প্ৰতিবদ্ধ এন এইচ আই ডি চি এল কোম্পানী আৰু বিভিন্ন পক্ষ হয়তো জড়িত হৈ পেলাই এটা মুনাফাল উঠিবৰ কাৰণে এই বস্তুটো হেমাহি কৰি আছে বুলি আমাৰ অনুভৱ হৈছে আটাইতকৈ ডাঙৰ কৈছা কথা হৈছে যে ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে কোনো ধৰণৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰে আৰু এন এইচ আই ডি চি এলে এটা বৃহৎ অংশৰ বিনিময়ত বাৰে বাৰে নতুন টেণ্ডাৰ কৰি এটা কোম্পানী আহে তেওঁলোকক টাৰ্মিনেট কৰে পৰৱৰ্তী সময়ত আকৌ এটা নতুন টেণ্ডাৰ হয় সেই টেণ্ডাৰত তেওঁলোকে এটা বৃহৎ কমিশ্যন লাভ কৰে বৃহৎ কমিশ্যনৰ পিছত এটা নতুন টেণ্ডাৰৰ জৰিয়তে পুনৰ কাম কৰিবলৈ দিয়ে আৰু এনেধৰণেই যিটো পৰম্পৰা সেই পৰম্পৰা চলি আছে মানুহৰ মৃত্যু হৈ আছে কিন্তু কেতিয়াও সাৰ নাপায় এন এইচ আই ডি চি এল সেইবাবে এতিয়া মুখ্যমন্ত্ৰীলৈ দাবী যে ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে আৰু এন এইচ আই ডি চি এলৰ বিৰুদ্ধে যদি কোনো ধৰণৰ কঠোৰ ব্যৱস্থা চৰকাৰে গ্ৰহণ নকৰে তেনেহ'লে কিন্তু আগন্তুক দিনত এনেধৰণৰ ভয়ংকৰ পৰিৱেশ চলি থাকিব এই পৰম্পৰা অব্যাহত থাকিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা